নহয় চৰকাৰে যদি ভাবে তেতিয়াহ'লে জুবিনক পোষ্টমৰ্টেম কৰক মোৰ কোনো আপত্তি নাই সেইকাৰণে অহাকালি ৰাতিপুৱা প্ৰথমে জুবিন গাৰ্গৰ অটস্পাই বা পষ্টমৰ্টেম আমি কৰিম গুৱাহাটী মেডিকেল কলেজত আৰু এই পষ্টমৰ্টেম কৰোঁতে আমি এইমছৰ ডক্তৰকো আমি জড়িত কৰিম আৰু ৰাতিপুৱা চাৰে সাত বজাত আপোনালোকক এইকাৰণে ক'লো যে আমাৰ গোটেই ক্ৰিমেশ্যনৰ শ্বিডিউলটো অলপ বদলি হৈ যাব এতিয়া ৰাতিপুৱা চাৰে সাত বজাত আমি জুবিন গাৰ্গক নতুনকৈ আৰু এবাৰ তেওঁক আমি পষ্টমৰ্টম কৰিম আৰু এই প্ৰক্ৰিয়া একৰ পৰা ডেৰ ঘণ্টা সময় আমাক লাগিব প'ষ্টমৰ্টেম প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছত জুবিনক আকৌ আমি সৰু সজাইলৈকে উভতাই আনিম আৰু সৰু সজাইৰ পৰা আনুমানিক মই ভাবোঁ যে চাৰে ন বজা মানতহে এতিয়া আমি বা দহ বাজিব চাৰে ন দহ বজাতহে আমি জুবিনক অন্তিম যাত্ৰাৰ বাবে আমি লৈ যাব পাৰিম জুবিনৰ অন্তিম যাত্ৰাত যোৱা ৰাতিপুৱা মই কৈছিলোঁ যে আমাৰ এখন এম্বুলেঞ্চত জুবিনৰ পাৰ্থ ভৰিৰ যাব ফেমিলীয়ে আমাক এখন তালিকা দিছে পঁচাশী গৰাকী ব্যক্তিৰ এইট্টি ফাইভ পিপল ছ' এই পঁচাশী গৰাকী ব্যক্তি বা যি শিল্পী কলা কুশলী জুবিনৰ লগত ক্ল'জ এইট্টি ফাইভ তেওঁলোকৰ কাৰণে আমি দুখন তিনিখন চাৰিখন যি বাছৰ প্ৰয়োজন হ'ব আমি সৰু সজাইত বাছৰ ব্যৱস্থা কৰি দিম আৰু বাকী আমি গাড়ী মটৰ আমি সমদলটোত নলওঁ যেনেকৈ আমি বিমান বন্দৰৰ পৰা লৈ আহিছিলোঁ তেনেকৈ লৈ আহিম ৰাস্তাৰ দুয়োফালে মানুহ থাকিব শেষ শ্ৰদ্ধা জনাব খুজিব তাত কোনো অসুবিধা নাই আমি সুন্দৰ কৰি তেখেতক লৈ আহি আমি নিৰ্দিষ্ট স্থান য'ত শেষকৃতৰ কাৰণে আমি ঠিক কৰিছোঁ তালৈকে আমি লৈ আহিম ভাৰতৰ কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰণ ৰিজিজু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ প্ৰতিনিধি হিচাপে এই শেষকৃত্য অনুষ্ঠানত উপস্থিত থাকিবৰ বাবে মনোনীত কৰিছে আমি কেইগৰাকীমান ব্যক্তিক মাত্ৰ এই অনুষ্ঠানত অফিচিয়েলি আমি নিমন্ত্ৰণ কৰিম অসমৰ বিধানসভাৰ অধ্যক্ষ মুখ্যমন্ত্ৰী তেওঁ থাকিব মুখ্যমন্ত্ৰী থাকিব অসম বিধানসভাৰ অধ্যক্ষ থাকিব লিডাৰ অফ অপজিশ্যন তেখেতক আমি আমন্ত্ৰণ জনাম অসম সাহিত্য সভাৰ সভাপতি সম্পাদকক আমি আমন্ত্ৰণ জনাম সদৌ অসম ছাত্ৰ সন্থাৰ দুজনীয়া প্ৰতিনিধি দল এটাক আমি আমন্ত্ৰণ জনাম তেওঁলোকে যাক নিৰ্দিষ্ট কৰি দিয়ে আৰু জুবিনৰ নিকটতম পৰিয়ালবৰ্গ মেঘালয়ৰ উপ মুখ্যমন্ত্ৰীকে ধৰি মন্ত্ৰীসভাৰ তেওঁলোকৰ ডেলিগেশ্যন এটা আহিব আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো অনুষ্ঠানত উপস্থিত থাকিব শেষ সন্মান এই ব্যক্তিসকলে অসমৰ ৰাইজৰ হৈ বা ভাৰতবৰ্ষৰ ৰাইজৰ হৈ জনাব জুবিন গাৰ্গৰ পৰিয়ালে অনুষ্ঠান আছে তেওঁলোকৰ পৰাও এজন প্ৰতিনিধিক আমি বিচাৰিম তাৰ বাদে আমি বাকী কোনো ভি ভি আই পি বা ভি আই পি কাম নিমন্ত্ৰণ জনোৱা নাই কোনোবা আহিলেও সাধাৰণ জনতাৰ লগতে তেখেতসকলো থাকিব লাগিব আনকি আমাৰ মন্ত্ৰীসভাৰ সদস্য বিমল বৰা কেশৱ মহন্ত ৰণোজ পেগু দায়িত্বত থাকিব বাকীসকলেও যোনে যেনেকৈ আগতে গৈ চকীত বহিব পাৰে তেনেকৈ বহিব আমি কাৰো কাৰণে মন্ত্ৰী বিধায়ক কাৰো কাৰণে আমি বিশেষ ব্যৱস্থা আমি নকৰোঁ শেষকৃত্য সম্পন্ন হৈ যোৱাৰ লগে লগে তেওঁৰ যিটো অস্থি বুলি কয় অস্থি আমি লগে লগে পৰিয়ালক আমি হেণ্ডঅভাৰ কৰি দিম আৰু ভ্ৰস্ম সাংস্কৃতিক পৰিক্ৰমা বিভাগে লগে লগে সংগ্ৰহ কৰিব আৰু তাক আমি ৰাখিম আৰু যিটো জেগাত বা যিটো স্থানত তেওঁ শেষকৃত্য কৰা হ'ব লগে লগে আমি ৱাল দি তাক বন্ধ কৰি দিম যাতে জন্তু বা আন চৰাই চিৰিকটিয়ে জেগাটোত অসুবিধা কৰিব নোৱাৰে আৰু আমি আশা কৰোঁ যে নিবিদা আদি হৈ যোৱাৰ পিছত দহ বা বাৰ দিনৰ ভিতৰত আমি বাউণ্ডৰী ৱালৰ কামো আৰম্ভ কৰি দিব পাৰিম আজিৰ পৰা অহাকালি দুই বজাৰ পিছত কোনো ব্যক্তিয়ে দোকান পোহাৰ আদি বন্ধ কৰিব চেষ্টা কৰিলে চৰকাৰ তেওঁলোকৰ ওপৰত কঠোৰ হ'ব আৰু কঠোৰ নহয় অত্যন্ত কঠোৰ হ'ব ৰাতি কালি দুটা বজাৰ পিছত জুবিনক বিদায় দিয়াৰ পিছত কোনোবাই যদি দোকান পোহাৰ আদি বন্ধ কৰি ৰাখিব চেষ্টা কৰে তেতিয়াহ'লে চৰকাৰে কত আজি ৰাতিও যদি কোনোবাই জুবিনক অসন্মান কৰি উদ্ভণ্ডালি আদি কৰিব চেষ্টা কৰে আজি আমি গ্ৰেপ্তাৰ কৰাৰ কাৰণে নিৰ্দেশ দিছোঁ উইল নট এলাও এনিবডি টু টেক দ্য ল ইন টু দেয়াৰ অ'ন হেণ্ডছ আৰু মই ব্যৱসায়ীসকলক আহ্বান জনাম যে অহাকালি দুবজাৰ পিছত আপোনালোকে সুন্দৰ কৰি ব্যৱসায়বিলাক আৰম্ভ কৰক অসম চৰকাৰ আপোনালোকৰ লগত আছে আৰু যোৱা কেইটামান দিনত জুবিনক সম্পূৰ্ণভাৱে অসন্মান জনায় যিসকলে আদি কৰাৰ চেষ্টা কৰিছিল তেওঁলোকৰ ভিডিঅ'গ্ৰাফী আমি কৰিছো লাহে লাহে পুলিচে তেওঁলোকক গ্ৰেপ্তাৰ কৰা কামো আৰম্ভ কৰিব কাৰণ জুবিন জনতাৰ শিল্পী আছিল জুবিন উচৃংখল মানুহৰ প্ৰতিনিধি নাছিলে সেইকাৰণে আমি ইতিমধ্যে ভিডিঅ'গ্ৰাফী যেনেকে কা আন্দোলন কৰা ভিডিঅ'ক পিছত ভিডিঅ'গ্ৰাফ কৰা ল'ৰাবিলাকক পিছত আমি বহুত দিনলৈ তেওঁলোক আজিও কোৰ্ট কাছাৰীত গৈ আছে উইল টেক কাৰণ এই ল'ৰা কেই কেইজনৰ কাৰণে গুৱাহাটীৰ বা অসমৰ যিসকল জুবিন অনুৰাগী তেওঁলোক সৰু সজাইত আহিব পৰা নাছিল যিসকলে জুবিনক মনে প্ৰাণে ভাল পায় তেওঁলোকক সৰু সজাই তেওঁলোক এক প্ৰকাৰ সোমাব পৰা নাছিল কালিৰ পৰা আমি স্ত্ৰী হোৱাৰ পিছতহে আজি মানুহখিনিয়ে যাব পাৰিছে গতিকে আমি এনেকে ৰাতিৰ ভিতৰতে জুবিনৰ অনুৰাগী হৈ পৰা এই যিটো কালচাৰ এই কালচাৰটোক আমি স্বীকৃতি নিদিওঁ বা এই কালচাৰটোৰ লগত আমি অসমখনক যাব আমি নিদিওঁ আজি যোৱাকালি ৰাতি জোৰ ৰ'দত ফাৰ্মাচী এখনো ভাঙিব যত্ন কৰিছিলে এইবিলাক কেতিয়াও মানি ল'ব পৰা কথা নহয় আৰু এই কথাবিলাক এতিয়া আমি অহাকালি ৰাতি বিয়লি দুটা বজাৰ পৰা আমি কঠোৰ হাতেৰে দমন কৰিম আৰু এই কাম আমি হ'ব নিদিওঁ মই মই তোমাক ৰিকুৱেষ্ট কৰিম যে যাৰ লগত যি তথ্য আছে এই বিষয়ে কোনোবাই সিদ্ধাৰ্থ শৰ্মাৰ বিৰুদ্ধে কৈছে কোনোবাই একেবাৰে মই কিমান মানুহ বিহু নাজানো একদম গৰিমা গাৰ্গৰ বিষয়েও লিখা আৰম্ভ কৰিছে কিমান মই নাজানো ৱেডাৰ ইট ইজ এ ট্ৰিবিউট টু জুবিন অ একচুৱেলি কি ময়ো ক'ব দিগদাৰ পাওঁ আপোনালোকৰ যি তথ্য আছে ইউ গিভ ইউৰ ষ্টেটমেণ্ট এনেও আপোনালোকে সামাজিক মাধ্যমত লিখিছে যেতিয়া আমি আপোনালোকক মাতিম যে আপোনালোকে ষ্টেটমেণ্ট দিয়ক আৰু উইডাউট তথ্য যদি তেওঁলোকে কথাবোৰ কৈ আছে নিশ্চিতভাৱে আইনে তাক শুদ্ধ ভাষাত নল'ব কিন্তু যদি উইথ তথ্য হিচাপে কৈছে তেতিয়াহ'লে ডেফিনেটলি আমি তেওঁলোকক তেওঁলোকৰ তথ্যক আমি সন্মান জনাম গুৰুত্বভাৱে গুৰু যিমান পাৰোঁ আমি তেওঁলোকক এক'মডেট কৰিম আমাৰ লেটাৰ ৰ'গেটৰি ছিংগাপুৰত আমি লেটাৰ ৰ'গেটৰি পঠিয়াম খুব সোনকালে যাতে ছিংগাপুৰে আমাক কপাৰেট কৰে আৰু অসম আৰক্ষী দল এটাও ছিংগাপুৰলৈকে যাব ছিংগাপুৰৰ পুলিচৰ লগত কথা পাতি গোটেই যিমান ভিডিঅ' ফুটেজ আছে বা আগদিনাৰ নিশা বা পিছদিনাৰ যি চি ছিংগাপুৰৰ পৰাও যিমান তথ্য পাৰো আমি আহৰণ কৰিম আৰু খুব সোনকালে ছিংগাপুৰতো অসম আৰক্ষী দল এটা উপস্থিত হ'ব সামাজিক মাধ্যমত যিসকলে বিভিন্ন তথ্য প্ৰকাশ কৰিছে ইফ ইট ইজ নট স্পেকুলেশ্যন তেওঁলোকৰ লগত তথ্য আছে তেওঁলোককো আমি অনুৰোধ কৰিম যে আপোনালোকে চি আই ডিত আপোনালোকৰ ষ্টেটমেণ্ট দিয়ক আমি সকলো কথা ভাল কৰি শুনিম আৰু বিষয়টো আগবঢ়াই লৈ যাবলৈ আমি চেষ্টা কৰিম মই আকৌ এবাৰ ক'ম যে জুবিনে অসমক প্ৰাণ ভৰি ভাল পাইছিলে বিশেষকৈ দুখীয়া দৰিদ্ৰ মানুহখিনিৰ কাৰণে জুবিনৰ সহমৰ্মিতা অত্যন্ত মানৱীয় আছিলে গতিকে এই গোটেই পৰিস্থিতিটোত আমাৰ দৰিদ্ৰ ব্যৱসায়ীসকল যাতে কোনো কাৰণতে তাৰ পন বন্দী হ'ব নালাগে তাৰ বাবে মই আকৌ এবাৰ সকলোকে অনুৰোধ জনাম আপোনালোকে যদি কিবা সুধিছে পিপল লাইক অখিল গগৈ এণ্ড বাট বিকজ আফটাৰ এ অট্পা ইজ ডান বাই ছিংগাপুৰ এণ্ড এ মষ্ট নিউট্ৰেল কান্ট্ৰি দে আৰুড নট হেভ বিন নিউ ডিমাণ্ড জ গভমেণ্ট উই আৰ ট্ৰাইং টু একমডেট ড'জ ডিমাণ্ডছ যাতে পিছত এইবিলাকক লৈ এটা বিতৰ্ক কৰা নহয়